Hey everyone, welcome back to my YouTube channel. Last video tut moi Tezpur University CUET UG thore bibhinno course ki dore lobo pari aru tar requirement or bishoye eta moi video banaisilu. Kintu tar comment bilak aru moi personally Instagram or bibhinno message dikhi enekua lagil je bahute mane kisuman step od ba kisuman bostu olop mane bhul bujabuji hoi ase ba gom poa nai bostutu. So মই গুটেই CUET UG ফর্ম ফিলআপৰ পৰা আৰম্ভ কৰি একদম তেজপুৰ ইউনিভাৰ্চিটিৰ বিভিন্ন কোৰ্স লোৱালৈ স্টেপ বাই স্টেপ প্ৰসেসটো একদম ধুনিয়াকে মই তোমালোকৰ বাবে এতিয়া লৈ আহিছো আৰু এই ভিডিওটো চাই উঠি তোমালোকে পলম কৰিব নোৱাৰা আৰু সেইবাবে মই বৰ্তমান এতিয়া বাজিছে 11:28 ৰাতি এখিনি টাইমত মই শুট কৰি আছো কাৰণ 30 জানুৱাৰী হল তোমালোকৰ 30 জানুৱাৰী হল ফর্ম ফিলআপৰ যেটো ৰেজিষ্ট্ৰেচনৰ লাষ্ট ডেট আৰু 31st টো fees payment or last date. So তোমালোকে কৰিবই লাগিব আৰু CUET UG টো কিয় তোমালোকে দিয়াটো প্ৰয়োজনীয় হেতু মই লাষ্ট ভিডিওটো কৈছো যে তাৰ মানে অনলি তেজপুৰ বিশ্ববিদ্যালয় বা অসমৰ সেন্ট্ৰেল ইউনিভাৰ্সিটি খিনি বুলেই নহয় ভাৰতৰ একদম মানে অতি বহুত কেইখন মানে এনেকুৱা ইনষ্টিটিউশন এনেকুৱা কোৰ্স কিছুমান আছে মই যোৱা ভিডিওত কৈছিলো ISI আৰু ক্লাষ্টাৰ ইনোভেশন চেণ্টাৰৰ নামটো তো এনেকুৱা কোৰ্স এনেকুৱা ইনষ্টিটিউশন আছে যিবিলাক CUET UG আন্ডাৰ তোমালোকে পাবা আৰু দিল্লী ইউনিভাৰ্সিটি বা JNU বা এনেকুৱা বিভিন্ন বিশ্ববিদ্যালয় সবে জানাই হেবিলাকৰ বিষয়ে সো সেই কাৰণে মই ভাবো CUET UG দিয়াটো তোমালোকৰ বাবে জৰুৰী সো পলম নকৰো একদম সৰু মানে স্টেপ টুৰ পৰা প্ৰত্যেকটো স্টেপ মই প্ৰথমৰ পৰা শেষলৈ তোমালোকক কম ভিডিওটো আৰম্ভ কৰিছো মই একদম লিখি আনিছো একদম সৰু পৰা সৰুটো স্টেপৰ পৰা তো ফার্স্ট অফ অল এটো একদম সবে জানে যদি মই লিখি আনিছো চেক এলিজিবিলিটি ফার্স্ট অফ অল CUET UG এক্সাম তো দিয়াৰ এলিজিবিলিটি কি এটো হল যে তুমি ক্লাস 12 পাস কৰিব লাগিব এখন ৰিকগনাইজড বোৰ্ডৰ পৰা CBSE হ'ব পাৰে ICSE হ'ব পাৰে ষ্টেট বোৰ্ড হ'ব পাৰে আমি AHSCC বোৰ্ড হ'ব পাৰে যিকোনো বোৰ্ড হ'ব পাৰে আৰু 10+2 তোমালোকৰ 60% বা তাতকৈ এবভ থাকিব লাগিব এই তেজপুৰ ইউনিভাৰ্সিটিৰ ক্ষেত্ৰত পাবৰ কাৰণে আৰু এটো বস্তুটো যদি কিছুমানৰ মানে কনফিউজ আছে যেটো বস্তু অতি সৰু যদিও কিছুমানৰ কনফিউজ থাকে যে তেজপুৰ ইউনিভাৰ্সিটিত পাবৰ কাৰণে CUET UG দিব লাগে নে TUEE এক্সামটো দিব লাগে তো মই কৈ দিছো TUEE এক্সামটো আন্ডাৰ গ্ৰেজুৱেটৰ কাৰণে নহয় সো তোমালোকে আন্ডাৰ গ্ৰেজুৱেট অৰ্থাৎ BSc ইন্টিগ্ৰেটেড MSc BTech ইন্টিগ্ৰেটেড MCom এইবিলাক গোটেই কোৰ্সৰ কাৰণে ইন্টিগ্ৰেটেড BSc BEd এইবিলাকৰ কাৰণে CUET UG টো দিব লাগিব সো এটো হৈ গল দেন তোমালোকৰ তো আহিল 2 নম্বৰ বস্তুটো CUET UG ৰেজিষ্ট্ৰেচন এণ্ড এক্সাম যেটোৰ স্টেপ 1 হ'ব ৰেজিষ্টাৰ ফৰ CUET UG আৰু এই ৰেজিষ্ট্ৰেচন এণ্ড এক্সাম বস্তুটোৱে বৰ্তমান তোমালোকৰ যেটো ফেজ চলি আছে হেইটো পিছৰটো পিছত আৰু কিছুমানে সুধি আছিল যে মানে তেজপুৰ ইউনিভাৰ্সিটিৰ বস্তুটো কেতিয়া চুজ কৰিব লাগিব CUET আন্ডাৰতে আহিব নেকি তেজপুৰ ইউনিভাৰ্সিটি চুজ কৰিব পৰাকে সো এইটোৱে কৈ দিছো কি হল অফিচিয়াল CUET ওয়েবসাইটটো যেতিয়া তোমালোকে ভিজিট কৰিবা তাত তোমালোকে এটা একাউন্ট ক্ৰিয়েট কৰি এটা পাৰ্সোনাল ডিটেইলছ ফিল আপ কৰিব লাগিব আৰু তাতে তেজপুৰ ইউনিভাৰ্সিটিৰ তোমাৰ মন পছন্দ সাবজেক্টটোৰ বাবে প্ৰয়োজনীয় যিকেইটা সাবজেক্ট আছে আকৌ কৈছো তোমালোকে বৰ্তমান সময়ত তেজপুৰ ইউনিভাৰ্সিটি চুজ কৰিব নোৱাৰা তোমালোকে তেজপুৰ ইউনিভাৰ্সিটি আন্ডাৰত যিটো কোৰ্স লব বিচাৰিছা সেই কোৰ্সটোৰ যি ৰিকুয়াৰমেন্ট তেজপুৰ ইউনিভাৰ্সিটিয়ে বিচাৰে ধৰা হল মই ফিজিক্স যদি বিচাৰো ইন্টিগ্ৰেটেড MSc ফিজিক্স তাতে তেজপুৰ ইউনিভাৰ্সিটি অনলি ফিজিক্স বিচাৰে সো তোমালোকে বৰ্তমান CUET UG ফিজিক্স বিষয়টো তোমালোকৰ এক্সামত এড কৰিব লাগিব তোমালোকে ফিজিক্সৰ এক্সামটো দিব লাগিব আপলোড ডকুমেন্টস এখিনি বস্তুটো তোমালোকে এপ্লিকেশন ফিজ দি এখিনি বস্তু তোমালোকে কৰিব লাগিব CUET মানে যেতিয়া ৰেজিষ্টাৰ কৰিবা সো এখিনি বুজি পালা ফাৰ্স্ট তুমি ৰেজিষ্টাৰ কৰিব লাগিব CUET UG দেন তোমালোকৰ স্টেপ হ'ব CUET UG এক্সাম যেটো এবছৰত এবাৰ কৈ হয় আৰু এই বস্তুটো এডমিট কাৰ্ড বিলাক বস্তুখিনি তোমালোকে ৰেজিষ্টাৰ্ড একাউন্টত পাই যাবা তো মই আকৌ কৈছো বৰ্তমান সময়ত তোমালোকৰ তেজপুৰ ইউনিভাৰ্সিটি বুলি বস্তু ইয়াতে নাহে তেজপুৰ ইউনিভাৰ্সিটিৰ বস্তুবিলাক আহি আছে পিছত বৰ্তমান তোমালোকে CUET UG ৰ যেটো এক্সাম হেইটো এক্সাম দিব লাগিব আৰু
তোমাৰ মনপছন্দৰ ইউনিভাৰ্চিটিৰ আন্ডাৰ মনপছন্দৰ কোৰ্সটোৰ বাবে যেটো ৰিকুৱাৰমেন্ট আছে এই ৰিকুৱাৰমেন্টটো ফিল আপ হোৱাকৈ তোমালোকে কোৰ্স তাতে এড কৰিব লাগিব মানে যেটো ডমেইন সাবজেক্ট থাকিব জিএটি থাকিব ইংলিশ থাকিব এনেকুৱাকে বস্তুখিনি হৈ গল তো সেকেন্ড পইণ্টটো এইটো আমাৰ আছিল তো এতিয়া মই আকৌ কৈছো কোনোবাই দিল্লী ইউনিভাৰ্চিটি আন্ডাৰত পঢ়িব বিচাৰিব পাৰে কোনোবাই আইএসআই যাব বিচাৰিব পাৰে কোনোবাই জেএনইউ যাব বিচাৰিব পাৰে কোনোবাই ডিব্ৰুগড় ইউনিভাৰ্চিটি যাব বিচাৰিব পাৰে সো সেইবিলাক বস্তু বৰ্তমান চুজ কৰিব নোৱাৰা তোমালোকে জাস্ট সাবজেক্ট কেইটা চুজ কৰিব পাৰিবা স্টেপ 4 কি হ'ল স্টেপ 4 টো হ'ল wait for CUET UG result আৰু এটা কথা কৈছো এই মাজতে 1 2 ৰ পাছত যেটো 3 এই বস্তুটো পটককে ভুল হয় মই 4 লিখি দিলো একো নাই তাতে তোমালোকে যাতে না ভাবা যে মই কিবা স্কিপ কৰিলো থাৰ্ড পইণ্ট সো 4 নম্বৰ পইণ্টটো কি wait for CUET result এটো আৰুটো হয় এটা এক্সাম দিবা তাৰ পাছত CUET ৰিজাল্টৰ কাৰণে ওয়েট কৰিব লাগিব CUET একাউন্টত যেতিয়া লগইন কৰিবা তাতে স্কোৰ কাৰ্ড পাবা তাতে তোমাৰ ওভাৰঅল পাৰ্সেন্টাইল মাৰ্কস এইবিলাক বস্তু দেখাই দিব দেন 5 নম্বৰ আমাৰ বস্তুটো আহিল তাৰ পিছত এপ্লাই অন Tezpur University CUET এডমিশন পৰ্টেল যেতিয়া CUET ৰিজাল্ট আউট হ'ব তেতিয়া Tezpur University এডমিশন পৰ্টেলত যাবা CUET ৰেজিষ্ট্ৰেচন ডিটেইলৰ দ্বাৰা লগইন কৰিবা তাৰ পাছত ডিজায়াৰ্ড প্ৰগ্ৰামৰ বিষয়ে তুমি প্ৰফাইলত ফিলআপ কৰিবা তাৰ পাছত CUET UG স্কোৰ কাৰ্ডটো তোমালোকে আপলোড কৰিবা আৰু তাৰ পাছত ৰেজিষ্ট্ৰেচন বা প্ৰসেসিং যেটো ফিস হেতু Tezpur University দিব লাগিব বুজি পাইছা তেতিয়া ৰিজাল্ট আহিব তাৰ পাছত Tezpur University যেটো সমৰ্থ পৰ্টেল তাতে গৈ তোমালোকে তেতিয়া কাউন্সেলিংৰ প্ৰসেস বিলাক স্টাৰ্ট হ'ব ঠিক আছে নে তেতিয়া তোমালোকে Tezpur Universityত কি কৰিব পাৰিবা এপ্লাই কৰিব পাৰিবা ৰিজাল্ট আহাৰ পাছত 6 নম্বৰ আছে মেৰিট লিষ্ট এণ্ড কাউন্সেলিং এখিনিত কি হ'ব যে Tezpur University মেৰিট লিষ্ট পাবলিশ কৰিব তাৰ ওপৰত ভিত্তি কৰি আৰু যদি তোমাৰ নামটো মেৰিট লিষ্টত থাকে তেতিয়া হলে তোমাক কাউন্সেলিংত মাতা হ'ব ঠিক আছে আৰু তেতিয়া সিট এলট কৰা হ'ব আৰু এইটো বস্তু এডমিশন পৰ্টেল বা ইমেইলৰ জৰিয়তে জনাই দিয়া হ'ব বুজি পালা এখিনি বস্তু আহি গ'ল মেৰিট লিষ্ট আৰু কাউন্সেলিং আহিল তাৰ পাছত ডকুমেন্ট ভেৰিফিকেশন সিট কনফাৰ্মেশন এখিনি বস্তু পাছত হ'ব মানে ফোন যোগে যেতিয়া তোমাৰ এডমিশন হ'ব তাৰ পাছত এই বস্তুটো হ'ব আৰু এইখিনিৰ মাজতে কি থাকিব তোমালোকে ফিসটো পেমেন্ট কৰিব লাগিব যেতিয়া কল কৰিব তোমালোকে ফিস পেমেন্ট কৰি দিবা এডমিশন হ'ব তাৰ পাছত ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে মাতিব আৰু ডকুমেন্ট ভেৰিফিকেশন কেতিয়ালৈকে পাই জানানে এতিয়াটো জানুৱাৰী আছে একদম আগষ্টত তোমালোকৰ ডকুমেন্ট ভেৰিফিকেশন হ'ব মানে যথেষ্ট টাইম তোমালোকৰ হাতত আছে তো তোমালোকে বৰ্তমান Tezpur University ৰিলেটেড একো চিন্তা কৰাৰ প্ৰয়োজন নাই তোমালোকে বৰ্তমান ডিজায়াৰ্ড যেটো সাবজেক্ট হয় হেতু বস্তু পঢ়ি থাকা দুনিয়াকে বোৰ্ডৰ কাৰণে প্ৰিপাৰেচন কৰা হেখিনি তোমালোকৰ কৰণীয় তাৰ পাছত আৰু 8 নম্বৰটো এনে লিখিছো স্টাৰ্ট ইউৰ একাডেমিক সেশন কুইক সামাৰি যদি মই দিছো তোমালোক বুজি পালা ক্লাস 12 ৰিকুৱাৰ্ড মাৰ্ক 60% এৰে তোমালোকে পাস কৰিব লাগিব তাৰ পাছত CUET UG ৰ কাৰেক্ট সাবজেক্টৰ দ্বাৰা তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব CUET UG ৰ ৰিজাল্ট লোৱা Tezpur University এডমিশন পৰ্টেলত এপ্লাই কৰা ৰেজিষ্ট্ৰেচন ফিস এইখিনি বস্তু আপলোড কৰি স্কোৰ কাৰ্ডখন আপলোড কৰা মেৰিট লিষ্টৰ কাৰণে সময় ৰবা তাৰ পাছত যেতিয়া ভেৰিফিকেশন হ'ব আগষ্টত তাৰ পাছত তোমালোকে স্টাৰ্ট কৰা কেম্পাসটো এনজয় কৰা এইখিনি বস্তু ঘৰকে কৈছো একদম হাৰ্ট টু হাৰ্ট কানেকশন মানে ইয়াতে কোনো মোৰ স্ক্ৰিপ্ট নাই কিবা নাই এবাৰে ভিডিও কৰিছো মই লাষ্টত কৈ দিছো মই বৰ্তমান Tezpur Universityতে আছো মই বৰ্তমান সেকেন্ড সেমিস্টাৰ ইন্টিগ্ৰেটেড MSc ফিজিক্সত আৰু মই হোষ্টেলত আছো পাটকাই হোষ্টেল সো মোৰ ৰুমত মোৰ লগত ৰুমমেটটো থাকে তো সেইখিনিৰ মাজতে তোমালোকৰ বাবে ভিডিওটো বনাবৰ কাৰণে ট্ৰাই কৰিলো যদি ভাল পাইছা তেতিয়া হলে এটা লাইক কৰি দিবা আৰু মই এই চেনেলটোত মোৰ জীৱনৰ লগত জড়িত বিভিন্ন বস্তু আপলোড কৰো ইউনিক চেনেল তো তোমালোক যদি ইউনিক আৰ্মিৰ অংশীদাৰ হ'ব বিচাৰা চেনেলটো সাবস্ক্ৰাইব কৰিবা তোমালোকৰ এক্সাম নিশ্চয় ভাল হ'ব